সাজি আকাশে ওলালাম দাদা নাকাটি যাং ওচৰতে কিন্তু জাং করে যাওয়া হয় জিও বাই বাই গাড়ীত ভৰালং তেল এবাৰ লগ কৰি লগ ধৰিয়া যাং এই অক্ষয় এই বিক্ৰম এই কনক চাৰিওজনে ৰেডি এবাৰ আৰম্ভ কৰোঁ যাত্ৰা এন্ট্ৰি টিকেট লৈ এবাৰ আৰম্ভ কৰিম আমি ট্ৰেকিং ট্ৰেকিং আৰম্ভ কৰিলোঁ ইয়াৰ পাৰে ব্ৰিজখন পাৰ হোৱা অলপ পাছতে দেখা পালোঁ এখন পাথাৰৰ মাজত এটা শিলত আঁকা আছে এখন পাখি চবকে দেখা পাম ফটো উঠা আমি দুই তিনিখনমান উঠি আউগালোঁ আৰু দৰিমন পাহাৰত দৰিমনকো দেখা পালোঁ এতিয়া পাহাৰ মাজে মাজে ওপৰত উঠিয়া আমি যাই আছোঁ আৰু এনেকৈ প্ৰায় আধা আহিয়া পালোঁ দোকান চোকান আছে ওতে কিবা ল'লে ল'ব পাৰি প্ৰায় 1 ঘণ্টামান ট্ৰেকিং কৰাৰ পিছত আমি ওপৰলৈ প্ৰায় আহি পাম আহি ফাইনেলি আহি পালোঁ গাইজ নাজাৰাটো চাওক না কেনেকা মজা এইটো যিটো ফিলিং গাইজ ইয়াত আহিলে আপোনালোকে ল'ব পাৰিব আহক আপোনালোক সকলোৱে এয়াই আছিল আজিৰ মিনি ভ্লগ বাই বাই গাইজ